নমস্কার বন্ধুসকল, আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। বন্ধুসকল, আজি আমি কথা পাতিব ওলাইছোঁ বিকাশ আমিনৰ বিষয়ে। ৰিচেণ্টলি বিকাশ আমিন জেইল গ'ল। আচলতে কথাটো এনেকুৱা যে তেওঁ জেইলত যোৱা নাই, তেওঁক ঘৰৰ পৰা পুলিচে লৈ গৈছে জেইলত। কিন্তু কিয় কম নহয়, ইমান টেনশ্যন ল'ব নালাগে। চ' ৰিচেণ্টলি বিকাশ আমিনে এটা ভিডিঅ' বনাইছিলে এজনী ছোৱালীক লৈ নিজৰ ইউটিউব চেনেলত। তাৰ পাছত সেই ভিডিঅ'টো যেতিয়া সেই ছোৱালীজনীৰ ওচৰত পৰিল যাৰ ওপৰত বিকাশ আমিনে ভিডিঅ'টো বনাইছিল, বাইদেউৰ মাথা গৰম হৈ গ'ল। আৰু গৰম নহ'বনো কিয়, ইটছ বাধ্যতামূলক। তাৰ পাছত খঙতে বাইদেউ দি দিলে বিকাশ আমিনৰ ওপৰত পুলিচ কেছ। বিকাশ আমিনৰ লাইফ শেষ। যদি বিকাশ আমিনৰ ওপৰত মোৰ নিজৰ ভাৱ ধাৰণা ক'ব যাওঁ, তেতিয়াহ'লে তেওঁ এজন ভাল ৰোষ্টাৰ নহয়, কিন্তু তেওঁ ভাল ৰোষ্ট কৰে কেতিয়াবা কেতিয়াবা। মই জাষ্ট এটা কথা ক'লোঁ যে তেওঁ এজন ভাল ৰোষ্টাৰ নহয়, আৰু এইখিনি কথা মই এটা কাৰণতে কৈছোঁ, তোমালোকে তেওঁৰ যিমানে ভিডিঅ' নোচোৱাকৈ প্ৰত্যেকটা ভিডিঅ'ৰ থাম্বনেইলতে অশ্লীলতা অলপ হ'লেও থাকিবই, 100%। ইটছ বাধ্যতামূলক। ইয়াতকৈ আচৰিত কথা এইটো যে তেওঁৰ চেনেলটো মনিটাইজে হোৱা নাই, মানে তেওঁ চেনেলটোৰ পৰা নিজে পইচা ইনকাম কৰাই নাই আজিলৈকে। তেতিয়াহ'লে দাদা ভিউজৰ লোভত এইবিলাক কিয় হোৱাই? চাওক দাদা, ময়ো এজন ৰোষ্টাৰ আৰু আপুনিও এজন ৰোষ্টাৰ। আপোনাৰ ফালতু ভাবি অকল এটা কথাই ক'ম যে যদি বাই চান্স আপুনি জেইলৰ পৰা বাচি আহেও, যদি ঘূৰি আহেও আৰু যদি ইউটিউবটো ষ্টাৰ্ট দিম বুলি ভাবিছে, তেতিয়াহ'লে প্লিজ কৈছোঁ এইবিলাক আলবাল থাম্বনেইল ইউজ নকৰিব, ধুনীয়া ধুনীয়া কণ্টেণ্ট বনাওক। মই 100% দি কৈছোঁ আগত কৰি মানুহে আপোনাক বেছি ছাপৰ্ট কৰিব, কিন্তু বৰ্তমান যদি এনে আলবাল থাম্বনেইল দি থাকে তেতিয়াহ'লে কোনো ছাপৰ্ট নকৰে। আৰু যদি মই এটা অশ্লীল থাম্বনেইলৰ ওপৰত কথা ক'ব যাওঁ, কেতিয়াবা এনেকুৱা হৈ যায়, কিছুমান ভিডিঅ'ত এনেকুৱা হৈ যায় যে আমি বাধ্যতামূলক, মানে আমি দিবলগীয়া হৈয়ে যায় বেয়া থাম্বনেইলটো, কাৰণ ভিডিঅ'টোত সেইটো থাকেই এইখিনি। তেতিয়াহ'লে আমি সেইটোত মানে অলপমান অটকি যাওঁ আৰু মানুহবিলাকে কিছুমানে আমাক ভুল ভাবি লয়। আৰু এটা কথা, অসমত বেছিভাগ ৰোষ্টাৰে বহুত ভাল কাম কৰি আছে, অকল কিছু কিছু ৰোষ্টাৰৰ কাৰণে মানে অলপমান কমিউনিটিটো বদনাম হৈ আছে। চ' কোনো যাতে আমাক বেয়া বুলি ভাবি নলয়, আমি ভাল মানুহ। আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিলোঁ। চ' শেষত ভিডিঅ'টো লাইক কৰি যাবা, আৰু যদি চেনেলটো আজি প্ৰথমবাৰে চাই আছে, মানে এই থপৰাটো প্ৰথমবাৰে চাই আছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা 100%। আৰু যে কাষত আছে বেল আইকনটো, সেইটো ক্লিক কৰি যাবা একদম 100%। কিন্তু চ' অতি সোনকালে লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে বাই বাই, জয় অসম। পিঠা পুনা পান তামোল নে গামোচা সৰাই দিবা, মৰম যিমান পাবা সিমান ঘূৰাই, পূৰ্বাঞ্চলৰ যোনে নাম উজ্বলা।